মই বাহিৰে বাহিৰে শুনি আছোঁ যে মোৰ নামটো চৰ্চা লাগিছে, কিন্তু দ্বিতীয় কথাটো হ'ল মই বৰ্তমান বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছোঁ আৰু বঙাইগাঁও সমষ্টিৰ ৰাইজে বিচাৰিছে বিধায়ক হৈ থকাটো বিচাৰিছে। তাৰমানে পাৰ্লিয়ামেণ্টত যোৱাটো বঙাইগাঁও সমষ্টিৰ ৰাইজে বিচৰা নাই। মই আৰু এই কথাটো এইটোও ক'ব লাগিব যে অকল বঙাইগাঁও সমষ্টিৰেই নহয় বৰপেটা লোকসভা সমষ্টিৰে যথেষ্ট সংখ্যক লোকে মই তাৰমানে সাংসদ হৈ যোৱাটো বা সাংসদ হৈ যোৱাটো নহয় নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো বিচৰা নাই। আৰু ময়ো আজিৰ দিনটোত আচলতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি মই নিজেও ভবা নাই, মই সেইটো নাটক কৰোঁ। আৰু মই আগতে এদিন কৈছিলোঁ যে মই সমষ্টিবাসী ৰাইজৰ লগত কথা পাতিব লাগিব আৰু দলৰ নেতৃত্বৰ লগতো মই কথা পাতিব লাগিব। দলৰ নেতৃত্বৰ লগত কথা পতাৰ পিছতহে মোৰ সন্মতি অসন্মতিৰ কথাটো মই কিয় মই এইখিনি বুজি জানাম, কিয় মই ইয়াৰ এম এল এ থাকিব বিচাৰিছোঁ, এই কথাখিনি মই দলৰ নেতৃত্ব কৰোঁ। আৰু দলৰ নেতৃত্ব কৰাৰ পিছত মই ভাবোঁ যে দলৰ নেতৃত্বে মোৰ কথাখিনি তেওঁলোকে উপলব্ধি কৰিব আৰু তেওঁলোকে নিশ্চয় এটা স্থিৰ কথাটো আলোচনা মিলিত নোহোৱাকৈ যদি পাৰ্থিত্ব মোৰ পাৰ্থিত্ব যদি ঘোষণা কৰে মই তেতিয়া ভাবোঁ যে যোৱা 38 বছৰ যদি অসম গণ পৰিষদ দলৰ এজন সৈনিক হিচাপে কাম কৰিছোঁ, মোৰ তাৰমানে যিটো মই দলৰ পৰা ৰেছপঞ্চ পাব লাগে সেই ৰেছপঞ্চ নাপাবলৈ মই ভাবিব বাধ্য। আৰু কিছুমান পূৰ্বে আপুনি আবেগিক হৈ পৰিছিল, চকু পানী ওলাইছিল, আকৌ আপুনি এই মুহূৰ্ততো আবেগিক হৈ পৰিছিল। মই কাৰণ কৈছোঁ যে মই অসম গণ পৰিষদ মই ভাবোঁ মই ভাবোঁ তাৰমানে যে মই নিজতকৈ মই নিজৰ জীৱনটোতকৈ মই অসম গণ পৰিষদ দলক মই বেছি ভাল পাওঁ। আৰু অসম গণ পৰিষদ দলক আগলৈ যোৱাৰ ক্ষেত্ৰত এজন কৰ্মী হিচাপে যিখিনি দায়িত্ব কৰ্তব্য কৰণীয় এইসমূহ দায়িত্ব কৰ্তব্য কৰণীয় কৰ্মী মই দলৰ কাৰণে মই ইমান দিনে মই ভাবোঁ যে নিজকে মই দলৰ কাৰণে মই উচৰ্গা কৰিছোঁ, কিন্তু শেষ মুহূৰ্তত দলে অন্তত মই নিবিচৰা কথা এটাত দলে নিশ্চয় তাৰমানে মোক বাধ্য নকৰাব এইটো মোৰ বিশ্বাস এটা আপুনি আশাবাদী সেইটোক লৈ সেইটো বুলি লৈ মই আশাবাদী।